ব্ৰেণ্ডেড সামগ্ৰী দেখি ভুল নাযাব। বাহিৰত ব্ৰেণ্ডেড, ভিতৰত নন ব্ৰেণ্ডেড। দেখাত হাইলাখ ব্ৰেণ্ডেড যেনে, কিন্তু ভিতৰত থকা সামগ্ৰীখিনি নকল। গাঁৱে ভূঁয়ে সুমাইছে নকল শ্বেম্পু, নকল সামগ্ৰীৰ গ্ৰাহত গ্ৰাম্যাঞ্চলৰ দোকান পাৰ্লাৰ। দিল্লীৰ নকল শ্বেম্পু বিক্ৰী হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। 50% দামত ব্যৱসায়িক বিক্ৰী কৰি বজাৰত মেলি দিয়া হৈছে নকল শ্বেম্পু। নকলৰ তালিকাত কি নাই? ব্ৰেণ্ডেড কোম্পানীৰ সকলোবোৰ শ্বেম্পুৱে আছে নকলৰ তালিকাত। গুৱাহাটীকে ধৰি ৰাজ্যৰ নগৰ চহৰৰ একাংশ নামী দামী তথা ব্যয়বহুল বিউটি পাৰ্লাৰতো ব্যৱহাৰ হৈছে এই নকল শ্বেম্পু। জাগিৰোডত নকল শ্বেম্পু বিক্ৰী কৰিবলৈ অহা উত্তৰ প্ৰদেশৰ চান্দ বাবুৱে নিজেই ক'লে সকলো কথা। নকল সামগ্ৰীৰ বাবে বিখ্যাত দিল্লীৰ সদৰ বজাৰত আছে নকল শ্বেম্পুৰ ঘাটি। সেই বজাৰৰ পৰাই এইসকল লোকে দেশৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত অতি কম মূল্যত বিক্ৰী কৰি আহিছে এই প্ৰসাধনসমূহ। বিশেষকৈ চাবোন আৰু এক প্ৰকাৰৰ কেমিকেল মিহলি কৰি প্ৰস্তুত কৰা এই নকল শ্বেম্পু বিভিন্ন ব্ৰেণ্ডেড কোম্পানীৰ বটলত ভৰাই বজাৰত বিক্ৰী কৰি আহিছে একাংশ দুষ্টচক্ৰই। জাগিৰোডৰ এখন দোকানত কম মূল্যত সামগ্ৰীসমূহ বিক্ৰী কৰিবলৈ অহাৰ সময়তে সন্দেহ হোৱাত ব্যক্তিজনক সোধপোছ কৰে আৰু তেতিয়াই ওলাই পৰে উৰহি গছৰ উৰ। আহি ক'লে যে আমাৰ তাত শ্বেম্পু আছে, ল'ব নেকি? এনেকুৱা 50% শ্বেম্পুৰ দাম দি আছে কেনেকৈ? পিছত মই মানুহজনক সুধিলোঁ, আপুনি ইমান কম দামত মালটো কেনেকৈ দি আছে? তেখেতে ক'লে যে মই ট্ৰান্সপৰ্টত কাম কৰোঁ, মোৰ ঘৰত অলপ অসুবিধা হৈছে, মই মালখিনি বিক্ৰী কৰি মানে সোনকালে ঘৰত যাব লাগে, এতিয়া মোৰ পইচাৰ বহুত অভাৱ, আপুনি তাতে অলপ মালটো ৰাখি দিয়ক। তাৰপৰা মই মালখিনি ভালকৈ চালোঁ, তাত দেখা পালোঁ যে বহুত মাল শ্বৰ্ট এক্সপিৰি আছে, কিছুমান মালত মানে ডেট উকলি গ'ল। পৰৱৰ্তী সময়ত জাগিৰোড আৰক্ষীক চমজাই দিয়ে এই লোকজনক। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, ৰাজ্যত নকল সামগ্ৰীৰ ৰমৰমীয়া ব্যৱসায় চলাই অহা এনে দুষ্ট চক্ৰক নিয়ন্ত্ৰণ কৰিব কোনে? জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।